আপোনাৰ আৰু আজি এটা ভিডিঅ' লৈছোঁ, নতুন একদম ফ্ৰেছ ভিডিঅ' লৈছোঁ। আপোনালোকে কমেণ্ট কৰি আছিল এছ এছ মটৰ্ছৰ ভিডিঅ' লাগে, তো গাইজ আজি এছ এছ মটৰ্ছত আছোঁ আৰু এছ এছ মটৰ্ছৰ শ্ব'ৰুমটো নতুনকৈ বনাইছে, তো একদম মজা লাগি আছে গাইজ। তো আপোনালোকক কৈ দিওঁ, সেই চাব পাৰে এছ এছ মটৰ্ছৰ শ্ব'ৰুমটো মজা আছে বনাইছে আৰু একদম মজা মজা আপডেট আছে, নিউ নিউ কালেকশ্যন আছে, বহুত দিন ভিডিঅ' দিয়া নাই সেইকাৰণে মজা মজা কালেকশ্যন আহিছে। আৰু ইফালে চাব পাৰে এইখানে বাহিৰত আছে মেইন মেইন গাড়ীবিলাক, ভিতৰত আছে। তো গাইজ দেৰি নকৰোঁ, আগতে ভিডিঅ' আৰম্ভ কৰোঁ। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰিফুজ ব্লগ। এছ এছ মটৰ্ছৰ গম পাইছে আপোনালোকে, আৰু এইখন আছে ডিউক 250 BS6 মডেল। আপোনালোকক গোটেইখিনি দি আছোঁ, এতিয়া এটা মানে শ্বৰ্ট ৰাইড এটা ল'ম আৰু ৰিভিউ দিম আপোনালোকক, ফিডবেক এইখন চলাই চলাই চাই লওঁ কেনেকুৱা মালখন, একদম নতুন গোটেই ডিটেইল দিম আপোনালোকক, চাই থাকক। এতিয়া চিধা লগ পাইছোঁ মটুব লগত। অল ৰাইট গাইজ, এতিয়া এইখন ল'ম 250 আৰু আমাৰ লগত এটা খান্না হৈ খান্না বহু দিনৰ মূৰত গাইজ, আৰু এইখন টেষ্ট ড্ৰাইভ লৈ আহোঁ। আৰু নলবাৰীৰ এই ব্ৰিজখন অলমষ্ট কমপ্লিট হৈছে বহু বছৰৰ মূৰত, তো সেইকাৰণে বোলে ফটো চটো ধুনীয়া হয়। তাৰ পৰাই আহোঁ অসতে একদম জিলাটো, তো গাইজ তাৰে পৰাই আহোঁ, চাই আহোঁ গাইজ ব্ৰিজখন কেনে। এইখন পুৰত দেখি মজা আছে, এই একদম পুৰা ব্ৰহ্মপুত্ৰ শৰাইঘাট বানাই দিছে, আহা খান্না শৰাইঘাট বানাই দিছে। গাইজ ব্ৰিজখন একদম কমপ্লিটলি খোলা দিয়া নাই, ফটো চটো উঠে যদি মজা হৈ আছে একদম। গাড়ীখন সোমাব পাৰিলে ভাল লাগিলা হয় অলপমান, কিন্তু সোমাব নোৱাৰি গাইজ, সোমাব পাৰিলে ভাল লাগিলা হয়। এই ব্ৰিজখন দাঙি দি, এ দাঙি দি, ঐ দাঙি দি, দাঙি দি, নেদাকে সোমে দিং দে, দাঙি দি, কেলা জ্বালাই মাৰি দিছে কি চুটি হ'ব। তো গাইজ ভিতৰত সোমাম বুলি ভাবছিলোঁ, একদম এই ভিউটো মজা লাগছে, তলত ৰেল লাইনটো আৰু আগত নলবাৰী টাউনখন, ইফালে আপুনি চিধা গণেশ মন্দিৰ যাব হ'ব। আৰু ইয়াতে বৰ্তমান দিছে একদম এছ ইউ এল ফাটা ৰোড, কিয় অল ৰাইট গাইজ, আমি এতিয়া আছোঁ নলবাৰী ব্ৰিজৰ ওপৰত, চাব পাৰে একদম স্কাই ভিউটো কেনে লাগছে, চাই বৰ চাওৱে বা গুলি বিদ্যা মজা লাগছে একদম। আকাশখান চিকচিকা নীলা হৈ আছে গাইজ, মানে মেইন কথা কি হ'ল, ৰাতিপুৱা একদম কটি ফাটা বৰষুণ দিছে, কটি ফাটা বৰষুণ নাথাকে নেকি, তো গাইজ একদম ফালাফালি বৰষুণ দিছে ৰাতিপুৱা। এতিয়া একদম ৰোডটো পূৰা দিছে আৰু গাইজ তাতে আছে সেইখন 250 প্লাছ মোৰ একযোৰ হেলমেটটো, আৰু এইফালে আছে আমাৰ খান্না ফটোগ্ৰাফি কৰি, খান্না ভুগাইছে চুলিটো। তো গাইজ এতিয়া আপোনালোকক ডিউক 250খন দেখাইছোঁ, ইফালে মোৰ ৰোড চালা আৰু আপোনাৰ ব্ৰিজৰ তলৰ ভিউটো গাইজ আগতে দেখাওঁ, এইখন চাব গাইজ। ইফালে আছে নলবাৰী ৰেল লাইনটো, ইফালে এইটো পাৱাৰ হাউচ আছে গাইজ, আৰু ইফালে চাব পাৰে নলবাৰী টাৱাই এইখন বিশালখন গাইজ, আৰু ইফালে চিধা আছে নলবাৰী টাউনখন। ব্ৰিজখন একদম মজা লাগছে না, ব্ৰিজ কেম্প কৰিব মজা হৈছে গাইজ, পাবজিত না গাইজ, ব্ৰিজ কেম্প কৰিব মজা হৈছে একদম। আৰু ইফালে আছে এইখন 250 BS6 চাব পাৰে, চিলভাৰ কালাৰটো হয় দেখাই দিছোঁ, চাব পাৰে টায়াৰ গ্ৰিপ চিক দেখাই দিছোঁ গাইজ, একদম মজা ডুৱেল চেনেল এবিএছ, আৰু এইখন কণ্ডিশ্যন চাব পাৰে টায়াৰ কণ্ডিশ্যন। ৰেজিষ্ট্ৰেশ্যন হয় গাইজ বৰপেটা, আমাৰ ঘৰৰে একদম ঘৰৰ গাড়ী গাইজ। আৰু এইফালে চাব পাৰে ৰিপুজ ব্লগ, জলদিছে ছাবস্ক্ৰাইব কৰি দিয়ক গাইজ, সেইটো আপোনালোকৰ কাৰণে ফ্ৰী কিন্তু মোৰ কাৰণে বহুত মেহেংগা, তো গাইজ ছাবস্ক্ৰাইব কৰি দিব। আৰু গাড়ীখনৰ ডিটেইল মই দি আছোঁ, আপোনালোকে আগতে 360 ভিউটো চাই লওক, এটা চিনেমেটিক্সত দেখাই দি আছোঁ গাইজ। চিনেমেটিকটো শ্বটটো চাই যদি ভাল লাগিছে নিশ্চয় এটা লাইক কৰি দিব গাইজ, একদম মাষ্ট কণ্ডিশ্যনত আছে এইখন ডিউক 250। তো গাইজ আৰু ফটো চটো উঠিলোঁ মজা মজা, যিহেতু নলবাৰী ব্ৰিজখনৰ ফটো চটো বৰ্তমান মজা হৈ আছে একদম, মানে বিদেশত থকা হেন পায় গাইজ ব্ৰিজখন চালে, তো মজা লাগছে। আপোনালোকে যদি অহা নাই নলবাৰী টাউনত আহক, একবাৰ ব্ৰিজখন চাই যাওক একদম নতুন, একদম আপোনালোকৰ ওপৰত গ'লে না এনেহেন এটা ফিলিংছ আহিব যেন বেলেগ এখন কাউণ্ট্ৰিত আছে। তো গাইজ আহক ফটো চটো উঠক, ফটো চটো উঠিলোঁ তাতে ব্ৰিজখনত, বহুত ধুনীয়া ধুনীয়া ফটো হয় একদম। আৰু আকাশখন মস্ত হৈছে বৰ্তমান, ৰ'দ দিছে, বৰষুণ দিছিল না এতিয়া বেলেগ এটা ৰ'দ দিছে, আকাশখনত পূৰা মেঘ পূৰা নীলা নীলা হৈ আছে, মজা হৈছে গাইজ ফটো শ্বট। তো গাইজ ফটো শ্বট ইনষ্টাগ্ৰামত আপলোড কৰিম, ৰিল চিলছো বনাওঁ। আৰু গাইজ যদি ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই এতিয়ালৈ, তো ফ'ল' কৰি দিব, ইউজাৰ আইডি ডেছক্ৰিপশ্যন বক্সত দি দিম। আৰু স্ক্ৰীণতে ফ্লাছ কৰি আছোঁ ৰিপুজ ব্লগছ বুলি আছে ইনষ্টাগ্ৰামত, তো গাইজ ফ'ল' কৰি দিব, ফ্ৰী হয় একদম, নিশ্চয় ফ'ল' বেক কৰিম গাইজ, একদম ফ্ৰী হয় আপোনালোকৰ কাৰণে ফ্ৰী, কিন্তু মোৰ কাৰণে গাইজ একদম মেহেংগা বস্তুটো। তো গাইজ প্লিজ ফ'ল' কৰি দিব। আৰু এতিয়া যাই আছোঁ অলপ নলবাৰী টাউনৰ ফালে, কাৰণ নলবাৰীত অলমষ্ট বহুত দিন অহা নাই টাউনৰ ফালে, তো এবাৰ ফুৰি চুৰি আহোঁ। আৰু 250খন চলাই নাই মোৰ ফেভৰেট লাগে, তো সেইকাৰণে মই এইখনত মানে পাৰা পৰ্যন্ত এৰি নিদিওঁৱে গাইজ।
এসএস মটৰৰ স্থানখন ফুৰি ফুৰি আহিলোঁ গাইজ। আৰু আপোনালোকৰ যে ব্ৰিজখনৰ আপোনালোকে ক্লিপ বেলেগ দেখালোঁ ফটো চটো, সেইখনে ব্ৰিজখন হয়। আৰু ইফালে ৰেল লাইনটো নলবাৰীৰ মানে ৰেল ষ্টেচনটো বনাই আছে, আগতে সৰু আছিল এতিয়া ডাঙৰকৈ বনাই আছে। কোনেনো ফোন মাৰি থাকিব এই ইমান ডিষ্টাৰ্ব দিয়ে। এতিয়া আছোঁ এছএস মটৰৰ ভিতৰত পিছফালে চাব পাৰে। আৰু এয়া আছে আমাৰ লগত মণিৰুল দা, তো একদম বগা বগা মিলি আছোঁ, একদম কম্বো বেগ পুৰা। তো গাইজ আজি একদম শ্ব'ৰুমৰ ভিতৰৰ পৰা গাড়ীবিলাক বনাম, একদম নতুন শ্ব'ৰুম গাইজ চাব পাৰে। পিছফালে আমাৰ অসমীয়া সন্মান জাপি দুখন। তো গাইজ ষ্টাৰ্ট কৰি আছোঁ এন এছৰ পৰা। তো গাইজ এইখন আছে চাব পাৰে এন এছ 200 BS6ৰ ৰঙা কালাৰ দেখাই দিছোঁ চাব পাৰে। টায়াৰ কণ্ডিশ্যন চাব পাৰে দেখাই দিছোঁ, একদম ব্ৰেণ্ড নিউ শ্ব'ৰুম কণ্ডিশ্যন আছে। এইটো বাজাজৰ ডিলাৰ, তাৰ পৰা আনি চিধাই থৈ দিছে গাইজ। তো মণিৰুল দা, এইখন কিমান চনৰ গাড়ী? 2021 মডেল হয়। আৰু এইটোৰ আস্কিং প্ৰাইচ আছে 118,000। 118,000, 118,000 টকা পাই যাব। 118,000 হয়। 2000 কিমান মডেল? 21। তো গাইজ 2021 মডেল BS6ৰ হয়। আৰু ৰানিংটো কিমান এইখনৰ? ৰানিং এৰাউণ্ড 24 আছে। 24, তো 24,000 চামথিং ৰানিং আছে এইখন এন এছ 200 BS6ৰ। আৰু আস্কিং প্ৰাইচ আছে আপোনালোকৰ 118,000। অলপ নেগচিয়েশ্যন হৈ যাব না? আহিলে কিবা এটা ডিছকাউণ্ট হৈ যাব। আৰু এনেই এইখনৰ ডাউন পে'মেণ্ট কিমান মান আহিব? এন এছ বহুতে ল'ব খোজে ফাইনেন্স। মোটামুটি 50-55 ভিতৰত ওলাই যাব। 50-ত ওলাই যাব। তো 50-ত ওলাই যাব মিনিমাম ডাউন পে'মেণ্ট গাইজ এইখন এন এছ 200। অলপ লাইটটো দি দিব নেকি? আণ্ডাৰ আণ্ডাৰ লাগি আছে, লাইট কালাৰ দিয়াই আছে কিন্তু ইফালৰ পৰা। আপুনি ইফালে আহি লওক। তো গাইজ আৰু এখন এন এছ আছে, এইখন হোৱাইট কালাৰ হয়, এইখন BS4 মডেল হয় দেখাই দিছোঁ চাব পাৰে। এইখনৰ ABS ভাৰ্জন হয়, এইখন আছে ABS ছিংগল চেনেল, ABS দুয়োখনত আহি যাব। এইখন BS4, এইখন BS6, এইখন হোৱাইট কালাৰ। আৰু এইখনৰ অলপ একজষ্টটো অলপ চাউণ্ডটো বেলেগ হয় এইখনৰ BS4খনত। নলবাৰী ৰেজিষ্ট্ৰেশ্যন হয় গাড়ীখন দেখাই দিছোঁ। তো মণিৰুল দা, এইখন কিমান চনত? এইটো 2020ৰ। এইটো 2020ৰ মডেল। আৰু এইটোৰ আস্কিং প্ৰাইচ আছে 92। তো আস্কিং প্ৰাইচ আছে অনলি 92,000। নেগচিয়েশ্যন অলপটো হ'ব, আহিলে কিবা অলপ হৈ যাব। এইখন ফাইনেন্স হ'বনে নহয়? হ'ব ফাইনেন্স। এইখনত তো ডাউন পে'মেণ্ট আৰু কম, মোটামুটি ডাউন পে'মেণ্ট কম নহয়। এইখন যিহেতু কৈছেন মোটামুটি 20 মডেল, তো এইটো 45 মানত ওলাই যাব। 45 মানত ওলাই যাব এইখন BS4ৰ এন এছ 200 হোৱাইট কালাৰ। আৰু এইখন BS4খনৰ পাৱাৰটো অলপ বেছি আপোনালোকে ইনিচিয়েল টৰ্চটো। তো যদি কোনোবাই BS4ৰ এন এছ 200 ল'ব খুজি আছে, তো এভেইলেবল আছে। BS6ৰ তিনিখনকৈ এভেইলেবল আছে, চৰি আই থিংক দুখন আছে, BS6ৰ আৰু BS4ৰ দুখন আছে, ৰঙা কালাৰ বাহিৰতো এখন আছে, দেখাই আছোঁ পিছত। তো গাইজ এতিয়া আছে এইখন MT50 চাব পাৰে, এইখনৰ বহুত ডিমাণ্ড, বহুতে কমেণ্ট কৰে। আৰু পিছৰ পৰা চাব পাৰে এইখন প্লেটখন লগাই থৈ দিয়া আছে। টায়াৰ কণ্ডিশ্যন আপোনালোকক দেখাইছোঁ গাড়ীখন, যিখন এইখন ফাৰ্ষ্ট কালাৰ আছিল MT50ৰ, সেইটো কালাৰ ABS মডেল ছিংগল চেনেল গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন। বাকী ইঞ্চিন চিঞ্চিন লগোৱা আছে, আৰু এইখিনি উইংলেটখনো লগোৱা আছে চাব পাৰে। আৰু বাকী চাব পাৰে একদম মনষ্টাৰ লুক গাইজ। যদি MT50 ল'ব খুজি আছে তো ডিটেইলখিনি দি আছোঁ। তো মণিৰুল দা, এইখন কিমান চনত? এইটো 2021ৰ লাষ্টৰ এইখন, একদম শেষৰ মডেল। আৰু ৰানিং হৈছে মাত্ৰ 4,000, অনলি 4,000 ৰানিং। BS6। আৰু এইটোৰ আস্কিং প্ৰাইচ আছে 146,000। 146,000, তো 2021ৰ লাষ্টৰ মডেল হয়। আৰু ৰানিং হৈছে অনলি 4,000 গাইজ, চলাই নাই, এইখিনি টেষ্ট ড্ৰাইভ বুলি ক'ব পাৰি। তো গাইজ এইখন যদি MT50 ল'ব খোজে আপোনালোকে আহিব পাৰে, 146,000 আস্কিং প্ৰাইচ আছে, নেগচিয়েশ্যন হৈ যাব। আৰু MT-ৰ আপোনালোকৰ মিনিমাম DP কিমান আহিব ডাউন পে'মেণ্ট? এইখন মোটামুটি ডাউন পে'মেণ্ট 50 মানত ওলাই যাব। তো অনলি 50,000ত আহিব গাইজ ডাউন পে'মেণ্ট আপোনালোকৰ এইখন যদি ল'ব খোজে। আৰু আপোনালোকে এইখন MT50 চাব পাৰে, টায়াৰ কণ্ডিশ্যন গোটেই একদম A1 কণ্ডিশ্যন হৈ আছে গাইজ। অ'কে অল ৰাইট গাইজ, আপোনালোকক মই মটৰ ব্লগত এইখন দেখাইছোঁ বাৰু। মটৰ ব্লগটো চালে আপোনালোকে ডিটেইল দিম বুলি কৈছিলোঁ ভিডিঅ'টোত। তো গাইজ চাব পাৰে এইখন 250 BS6ৰ আপোনালোকক কৈ দিছোঁ ভিডিঅ'ত। আৰু এইখন কিমান চনৰ মডেল আৰু প্ৰাইচ কিমান আছে, ৰানিং কিমান আছে, মই গোটেই ডিটেইল দি আছোঁ গাইজ। বাকী আপোনালোক 360 ভিউ এটা দেখাইছিলে চিনেমেটিক শ্বটটো আপোনালোক মটৰ ব্লগৰ পিছতে। তো এতিয়া ডিটেইলখিনি দি দিওঁ। তো মণিৰুল দা, এইখন 250 মডেল কিমান চাওঁ? 2021 মডেল, 2021। আৰু এইটো ৰানিং হৈছে মাত্ৰ 22,000, 22 ৰানিং। আৰু এইটো আস্কিং প্ৰাইচ আছে 175,000 হ'ব, আহিলে হৈ যাব কিবা। তো গাইজ চাওক, 21 মডেল ৰানিং হৈছে 22,000, আৰু BS6 মডেল হয় আপোনালোকৰ। আৰু হেডলেম্পটো চাব পাৰে 390, চেম হেডলেম্প আহি যাব আপোনালোকৰ। আৰু আস্কিং প্ৰাইচ আছে 175,000। আৰু মেক্সিমাম আপোনালোকৰ ভিউৰ যে এইখন ফাইনেন্সত ল'ব খুজিব, তো মনটো এইখনৰ লোৱেষ্ট ডাউন পে'মেণ্ট কিমান আহিব? এইটো যদি তেওঁৰ চিভিল আছে আৰু যদি বেংক ষ্টেটমেণ্টটো ভাল হয়, মানে বেংক ষ্টেটমেণ্ট দেখাব পাৰে 3 মান্থৰ, তেতিয়াহ'লে মোটামুটি 45ত ওলাই যাব। অনলি 45ত ওলাব। আৰু যদি সেইখিনি ফেচিলিটি নাথাকে, মানে বয়সটো কম বা আগতে লোন নাই, চিভিল নাই, তেতিয়াহ'লে মোটামুটি 80-75,000 আহিব দামটো। তো গাইজ যাৰ আগতে লোন আছে, তো একদম চিভিল টিভিল ভাল ষ্টেটমেণ্ট আছে, বেংক ষ্টেটমেণ্ট দেখাব পাৰে লাষ্ট 3 মান্থৰ। তো গাইজ অনলি 45,000ত ওলাই যাব। বট ল'বি নেকি ভাবি আছোঁ? তো গাইজ লওঁ নেকি?
তো গাইজ অনলি 45,000 ওলাই যাব এইখান ডিউক 250 BS6 আর জুনে মাইনাস ওয়ানর আছে মানে লোন নাই সিভিল নাই জিরো একদম তো গাইজ তার কারণে আইব 80-85,000 তো 250 জি হলে লম বলি ভাবি আছে আহিব পারে গাইজ এইখান এতিয়া আছে এইখান NS200 চাব পারে দেখাই দিছো ইঞ্জিন লগোৱা আছে আপোনালোকৰ একদম মস্ত একদম নলবাৰী ৰেজিষ্ট্ৰেচন হয় নন ABS মডেল এইখন দেখাই দিছো চাব পাৰে ফেনম তো মনে হ'ল এইখন NS200 কিমান জনৰ এইটো 2017 সতৰৰ গাড়ী হয় গালি চালি নাপাব কমেন্টত রানিং 33,000 আছে হবই এইখিনি চলি যায় বাৰু বাকি প্রাইসটো বহুত কম আছে এই হিসাবত 68,000 আছে যিসকলৰ বাজেট কম আপোনালোকে এইখন NS200 প্রিফার কৰিব পাৰে মাস্ত হৈ আছে একদম BS4 নন ABS মডেল এতিয়া আছে এখন এপ্রিলা দেখাই দিছো 150 নন স্ক্রেচ বডি একদম চাব পাৰে গাইজ এপ্রিলা বহুতে ডিমান্ড করে কারণ এইখন স্কুটি যদিও পাওয়ারটো একদম বাইকৰ দৰে ফিল কৰিব পাৰে আপোনালোকে তো গাইজ দেখাই দিছো এপ্রিলাখন তো মনে হ'ল এইখন এপ্রিলাখন কিমান চনৰ 2020 আৰু এইখনৰ আস্কিং প্ৰাইচ আছে 51,000 তো অনলি 51,000 আছে 2020 মডেল BS4ৰ গাইজ লব পাৰে আপোনালোকে এপ্রিলা যিসকলে লম বুলি ভাবি আছে 150 তো গাইজ এতিয়া অলপ মানে ফেয়ারিংত আহি যাওঁ নেকেটবিলাক দেখালোঁ এতিয়া ফেয়ারিংত আছে আপোনালোকৰ R15 4 এইখন দেখাই দিছোঁ ব্লেক কালাৰটো হয় মেট ব্লেক এডিশ্যন বাকী কণ্ডিশ্যন চাব পাৰে ডুৱেল চেনেল ডিয়েল আহি যাব এইখনত নন স্ক্ৰেচ হয় আৰু বাকী V4খনৰ নাই DRLটো মাছ লাগে আৰু প্ৰজেক্টৰটো দেখাই দিছোঁ গাইজ এইখন আপোনালোকৰ বাক্সা ৰেজিষ্ট্ৰেচন হয় 128 চাব পাৰে এইখন এইখন ফাৰ্ষ্ট অনাৰ ন ফাৰ্ষ্ট অনাৰ 2023 মডেল 2023 বৰ্তমান চলি কিমান আছে ছয় মাহ অনলি 6 মান্থ হ'ল 6 মান্থ আৰু এইটো ৰানিং আছে 12,000 আৰু আস্কিং প্ৰাইচ আছে অনলি 165 তো ৰানিং আছে অনলি 12,000 গাইজ আৰু আস্কিং প্ৰাইচ আছে 165,000 লগতে এইখন 6 মান্থ অল্ড হয় দেখাই দিছোঁ চাব পাৰে আপোনালোকৰ ইয়ামাহা একদম মস্ত এইখন যিসকলে কিপৰ ল'ম বুলি ভাবি আছে তো 6 মাহ পুৰণি ৰানিং মাত্ৰ 12,000 আহিব পাৰে এইখন অণ্ডাৰ 2 লাখ এভ'ভ আহি যায় তো ভালেখিনি ডিছকাউণ্ট হৈ আছে প্লাছ নেগ'চিয়েশ্যন হৈ যাব এইখনৰ ডাউন পে'মেণ্ট কিমানমান আহিব মোটামুটি 70 তো 70 আহি যাব গাইজ এইখন R15 4 আৰু এতিয়া আছে 3 সৰু হয় অ' ডাঙৰ হয় চৰি তো গাইজ এইখনো মেট ব্লেক হয় দেখাই দিছোঁ এইখনৰ ডুৱেল চেনেল ABS আহি যাব এইখন V3 হয় চাব পাৰে দেখাই দিছোঁ চাব পাৰে অলপ মানে V3খনত আপোনালোকৰ অলপ মাস্কুলাৰ লুকটো মস্ত লাগে একদম তো মনুলটা এইখন কিমান চনত 2021 মাৰ্চৰ গাড়ী 2021 মডেল হয় আৰু এইটো আস্কিং প্ৰাইচ আছে 1,36,000 তো গাইজ 1,36,000 আছে এইখন V3 2021ৰ এপ্ৰিলৰ গাড়ী গাইজ BS6ৰ মডেল আৰু প্ৰাইচটো কিমান আছে এইখন ছৰি ৰানিংটো কিমান আছে ৰানিং 28,000 তো 28,000 আছে ৰানিং গাইজ আৰু বাকী এইখন আপোনালোকে চাব পাৰে ব্ৰেক আৰু ক্লাছ আপোনালোকৰ ক্লাছ এডজাষ্টেবল চেঞ্জ কৰি লোৱা আছে গাইজ এতিয়া আছে দেখাই দিছোঁ চাব পাৰে আপোনালোকৰ এইখন RC200 একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আৰু নতুন মডেলটো গাইজ RC200 ডুৱেল চেনেল ABS টায়াৰ কণ্ডিশ্যন চাওক গুৱাহাটী ৰেজিষ্ট্ৰেচন একদম মস্ত কণ্ডিশ্যনত আছে RC200খন আৰু বাকী RC200খনত নতুন যিটো ছিট দিছে না ছিটটো মস্ত কমফৰ্টেবল হয় দুইটা ছিট কমফৰ্টেবল হয় দেখাই দিছোঁ ডুৱেল চেনেল ABS তো মনুৰুলটা এইখন কিমান চনত এইটো 2022ৰ এতিয়া বৰ্তমান 1 বছৰ 1 মাহ হৈছে 1 বছৰ 1 মাহ 1 ইয়াৰ 1 মান্থ আৰু এইখনৰ ৰানিং আছে 9,000 আৰু আস্কিং প্ৰাইচ হৈছে 1,75,000 নেগ'চিয়েশ্যন হ'ব ডিলাৰ ভিজিট কৰিলে কিবা এটা কম পাইছে তো নেগ'চিয়েশ্যন হৈ যাব গাইজ আপোনালোকৰ এইখন RC125টোতো 1 বছৰ 1 মাহ পুৰণি আৰু আস্কিং প্ৰাইচটো কৈয়ে দিলে তাৰ পৰাও নেগ'চিয়েশ্যন হৈ যাব আৰু এইখন ফাইনেন্সত ল'লে কিমান মান আহিব দাম ফাইনেন্স কমতে আহি যাব মোটামুটি 45-50 ডাউন পে'মেণ্ট সিমিলাৰ ডিউক 250 আৰু RC200 সিমিলাৰ ডাউন পে'মেণ্ট আহি যাব লোৱেষ্ট যদি চিভিল ডিজিল আছে আৰু গাইজ এতিয়া আছে খুটা পোবাৰ হৈ ইফালে যাৱা 40টো ৰেড কালাৰৰ ৰেড বিউটি গাইজ দেখাই দিছোঁ এইখন একদম ক্ৰুজাৰ বাইক ক্লাছিক একদম চাব পাৰে একদম মাষ্ট কণ্ডিশ্যনত আছে ডুৱেল চেনেল ABS আহে এইখনতো মিটাৰটো চাব পাৰে তো মনে হ'লে এইখন কিমান চনত এইটো 2022 1 বছৰ হৈছে মাত্ৰ 1 বছৰ বৰ্তমান চলি আছে হয় আৰু এইখনৰ ৰানিং আছে 14,000 আৰু আস্কিং প্ৰাইচ আছে এইখনৰ 1,55,000 তো 14,000 ৰানিং হৈছে 1 বছৰ পুৰণি আৰু 1,45,000 আস্কিং প্ৰাইচ আছে নেগ'চিয়েশ্যন হৈ যাব 55,000 চৰি 10,000 ডিছকাউণ্ট নহয় কেনে দিবা ফুলতে গুচি যায় চৰি 1,55,000 আস্কিং প্ৰাইচ আছে বাৰু তাৰ পৰা অলপ নেগ'চিয়েশ্যন হৈ যাব আৰু এতিয়া আছে বাহিৰত RC এখন আছে NS আছে দেখাই আছোঁ চল ৰাইট গাইজ এইটো ভিডিঅ'টোত মই আপোনালোকক যিখিনি স্পৰ্ট ছেগমেণ্টৰ বা হাই ৰেঞ্জৰ গাড়ী আছিল মই সেইখিনিয়ে দেখাম বাকী ল' যিবিলাক আপোনাৰ ল' বাজেটৰ স্কুটি স্কুটি বহুতখিনি আছে সেইখিনি মই নেদেখাওঁ পাৰিলে নেক্সট এটা ভিডিঅ' বনাই দিম আৰু ট্ৰাই কৰিম বাকী এতিয়া আছে এইখন RC200 হোৱাইট ব্লেক কালাৰৰ অৰেঞ্জটো এলয় আপোনাৰ এলয়টো আহি যাব অৰেঞ্জ কালাৰৰ
ABS model দেখা গিছো dual channel ABS আহি যাব RC 200 বঙাইগাও registration তো মনেলটা এখন কিমান চনৰ এটো 2020 ৰ গাড়ী 2020 model হয় আৰু এটো প্ৰাইছ আছে 95000 তো only 95000 আছে RC 200 আপোনালোকৰ এখন GS4 ৰ model গাইছি হলে RC 200 GS4 লব খুজি আছে তো এবাৰ এছএছ মটৰ ভিজিট কৰিব পাৰে আপোনালোকক কন্টেক্ট নম্বৰ ডেসক্রিপচনত দি দিম স্ক্ৰিনত প্লাস হৈ আছে তো পজ কৰি আপোনালোকক কন্টেক্ট কৰিব পাৰে হেতি আছে আৰু এখন NS 160 নহয়জন স্কুটি নেদেখাও তো এইটো ভিডিওৰ স্কুটি কেইখন দেখাই দিম কাৰণ স্কুটি বহুতে লব খোজে তো গাইজ স্কুটি কেইখন দেখাই দিম আপোনালোকক দেখাইছো এইখন ডিঅ' চাব পাৰে নতুন মডেলটো হয় কালাৰটো চাব পাৰে এইখন নলবাৰী ৰেজিষ্ট্ৰেশ্যন তো মডেলটো এখন কিমান চনত এইটো 2021 নৱেম্বৰ বা ডিচেম্বৰ মডেল হয় একদম লাষ্টৰ আৰু এইটো আস্কিং প্ৰাইছ আছে 75000 সো বিএছ6ৰ একদম অলমোষ্ট 22000 বুলি ক'ব পাৰি আৰু প্ৰাইছ আছে 75000 ৰানিংও কম আছে কিবা 7000 নে 8000 আছে তো অনলি 8000 জিও হোন্ডা দিও এতিয়া গাইজ এইখন এক্টিভা 6G দেখাই দিছো চাব পাৰে বৰমা ইঞ্জিন 5G আনে কিন্তু এক্টিভা 6G চলি আছে গাইজ নলবাৰী ৰেজিষ্ট্ৰেশ্যন দু কালাৰটো হয় এটা স্ক্ৰেচ নাই গাড়ী চাব পাৰে একদম ধুনীয়া কণ্ডিশ্যনত আছে তো মনলৈ এখন কিমান চলত এইটো 2021ৰ লাষ্ট 2021 দুই বছৰ হৈ আছে বৰ্তমান দুই বছৰ হ'ব আৰু হয় আৰু এইটোৰ আস্কিং প্ৰাইছ আছে আপোনাৰ মোটামুটি 70000 আহিব 70000 আহিব দুই বছৰ ভাল মেইনটেইন কৰিছে গাড়ীখনত এটা স্ক্ৰেচ নাই গাইজ দেখাই দিছোঁ যিসকলে এক্টিভা 6G ল'ম বুলি ভাবি আছে তো আহিব পাৰে গাইজ আৰু এতিয়া আছে এইখন এণ্টৰ 125 ব্লু য়েল' কালাৰৰ চৰি আৰু এণ্টৰ কাৰো আছে দেখাই আছোঁ এইখন য়েল' কালাৰৰ হয় গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন স্ক্ৰেচ নাই গুটি এটাও টায়াৰ কণ্ডিশ্যন চাব পাৰে তো মনেলটা এখন কিমান চনত এইটো 2019ৰ গাড়ী হয় আৰু এইটো আস্কিং প্ৰাইছ আছে 63000 তো 63000 আছে গাইজ এইখন এণ্টৰ 125 2021 আৰু এখন আছে এইখন ৰেড কালাৰ হয় কালাৰ অপশ্যন আছে আপোনালোকৰ চাব পাৰে ব্লেক এণ্ড ৰেড কম্বো তো এইখন ডিছ ভেৰিয়েণ্ট হয় দেখাই দিছোঁ গাইজ সেইখনৰ ডিছ ভেৰিয়েণ্টে বাৰু এণ্টৰ 125 তো মনেলটা এখন কিমান চনত এইটো 2020 মডেল 2020 মডেল 2020 মডেল আৰু এইটোৰ আস্কিং প্ৰাইছ আছে আপোনাৰ 65000 তো 65000 আছে গাইজ এইখন 2021 মডেল এণ্টৰ 2020 মডেল প্ৰাইচটো আছে কিমান ক'লে 65000 তো 65000 আছে গাইজ এণ্টৰ আৰু স্কুটিৰ লাইন আছে ইয়াতে দেখাই দিছোঁ চাব পাৰে এণ্টৰ কাৰো এখন আছে ব্লেক য়েল' কালাৰ উইণ্ডশ্বিল্ড থকা দেখাই আছোঁ বাৰু আৰম্ভ কৰি আছোঁ জেডাৰৰ পৰা ৰেজেডাৰ দেখাই দিছোঁ ইয়ামাহাৰ একদম মাস্কুলাৰ লুক গাইজ বাক্সা ৰেজিষ্ট্ৰেশ্যন এটা স্ক্ৰেচ নাই গাড়ীত তো মনেলটা এখন কিমান চনত এইটো 2020ৰ মডেল হয় আৰু কিলোমিটাৰ 13000 আছে হয় আৰু এইটোৰ আস্কিং প্ৰাইচ আছে 78000 58 তো গাইজ 20000 বেছি হৈছিল তো 20000 বেছি হ'লে 20000 ডিছকাউণ্ট দিছে গাইজ তো 58000 আছে ৰেজেডাৰ ইয়ামাহা তো গাইজ এতিয়া আছে এইখন টিভিএছ ফিচাৰ চাব পাৰে একদম ক্লাছিক মডেল দেখাই দিছোঁ চাব পাৰে এইখন বেলেগ অলপ ধূলি বালি লাগি আছে তো মনেলটা এইখন কিমান চনত এইটো 2020ৰ জুপিটাৰ আৰু এইটোৰ আস্কিং প্ৰাইছ আছে 52000 তো 52000 আছে আস্কিং প্ৰাইছ টিভিএছ জুপিটাৰ এতিয়া এইখন এণ্টৰখন দেখাইছোঁ য়েল' কালাৰ দুখন দুখন আছে দেখাই দিছোঁ চাব পাৰে কণ্ডিশ্যন গাড়ীখনত আৰু স্ক্ৰেচ নাই তো মনেলটা এইখন কিমান চনত এইটো 21 মডেল 2021 আৰু এইটোৰ আস্কিং প্ৰাইছ আছে 72000 তো 2021 মডেল আৰু আস্কিং প্ৰাইছ আছে 72000 নলবাৰী ৰেজিষ্ট্ৰেশ্যন এণ্টৰ 125 বাকী এইখন চাব পাৰে অলৱেজ বি ইন লাভ উইথ এ চ'ল নট এ ফেচ তো গাইজ মিনিংটো আপোনালোকে জানে বাকী দেখাই দিছোঁ চাব পাৰে হোন্ডা ডিঅ' ৰেড কালাৰৰ BS4ৰ মডেল আছে চৰি চিন নেকি এইটো BS3 মোৰো আছে সেইকাৰণে গম পাইছোঁ গাইজ দেখাই দিছোঁ তো মনলৈ এখন কিমান চনৰ গাড়ী এইটো 2017ৰ গাড়ী 2017 আৰু এইটোৰ প্ৰাইচ আছে 45000 তো 2017 মডেল আৰু ৰানিং আছে মাত্ৰ 14000 একদম জেনুইন ৰানিং তো গাইজ জেনুইন ৰানিং যোনে কিনছে মানে চলৈ নাই গাইজ এইখন মোৰখন খালে লৈ যায় নেকি তো 25000 আছে হোন্ডা ডিঅ' এইখন BS3ৰ মডেল তো গাইজ এতিয়া আছে এখন ফেচিনো প্লাছ এখন আৰু নতুনকৈ প্লাছ কৰি দিলা তো দেখাই দিছোঁ গাড়ীখন চাব পাৰে ব্লু কালাৰৰ ফেচিনো তো মনেলটা এইখন কিমান চনত এইটো 2018 আৰু এইটোৰ আস্কিং প্ৰাইচ আছে মোটামুটি 35000 তো 35000 আছে গাইজ এতিয়া আছে চাব পাৰে এইখন ডেষ্টিনি 125 এইখনো ব্লেক কালাৰৰ হয় এইখন কিমান চনৰ হয় এইটো 2020ৰ 2020ৰ মডেল 2020ৰ মডেল আৰু এইটোৰ প্ৰাইচ আছে 35000 তো 2020 মডেল 35000 আছে প্ৰাইচ ডেষ্টিনি 125 এতিয়া ই প্লাছ কৰি দিয়া হৈছে এইখন এক্টিভা 5G গাইজ 6G দেখালোঁ এতিয়া 5G চলি আছে 5G দেখাই দিওঁ নেদেখালে বেয়া কথা হ'ব দেখাই দিছোঁ এইখন কিমান চনত এইটো 2018 আৰু এইটো আস্কিং প্ৰাইচ আছে 44 তো 44 গাইজ আমাৰ বৰ্তমান ইণ্ডিয়াত 5G আছে 2023
আর এক্টিভার 5G আছে 2000 অলমোস্ট 17 মানতে দেখাই দিছো গাইস আর প্রাইস তো 35 না 44,000 আছে গাইস এনে অলপ উল্টা পাল্টা কই গাইস ইমানখিনি নতুন কালেকশন আছে লাইসেন্স মোটরসত মই দেখালো প্লাস নতুন শোরুম লগতে মনেরুলার একদম তো ভাল লাগিছে একদম শোরুমটো আগতে বহুত ডাঙর হৈছে এতিয়া মেইন মেইন স্টকবিলাক আপোনালোকৰ ভিতৰত হৈছে তো বঢ়িয়া লাগিছে শোরুমটো তো যদি আহা নাই এবাৰ এছএছ মটৰছত আহিব বাকী আপোনালোক যিখিনি নিউ ষ্টক আছে মই দেখালোৱে এতিয়া আপোনালোকক মেইন কুৱেশ্যনবিলাক আপোনালোকৰ মই মনোৰুলা সুধিব ট্ৰাই কৰিম তো মনোৰুলা ফাইনেন্স হৈ যায় তো এতিয়া কোনকেইখন ডিষ্ট্ৰিক্ট হৈছে নতুন কিবা আহিছে নেকি নতুন ডিষ্ট্ৰিক্ট আপডেট আহা নাই কিন্তু আগৰ নিচিনাই আছে বঙাইগাঁও বৰপেটা বাক্সা ওদালগুৰি নলবাৰী তাৰপাছত এইফালে আপোনাৰ মানে শোণিতপুর পর্যন্তলৈকে হৈ যায় আপাৰ অসমৰ বহুকেইখন ডিষ্ট্ৰিক্টত হৈ যায় হয় ধেমাজি লক্ষীমপুর এৰি ধুবুৰী নহয় না ধুবুৰী গোৱালপাৰা নহয় ধুবুৰী গোৱালপাৰা বহুত কোন আহে তেখেতসকলক কৈ দিওঁ যে ধুবুৰী আৰু গোৱালপাৰা মানে ফাইনেন্স নহ'ব তো ধুবুৰী আৰু গোৱালপাৰা গাইজ ফাইনেন্স নাই আৰু আপোনালোকে বহুতে ভাবে কি শ্ব'ৰুমবিলাকে নিজে ফাইনেন্স কৰা বুলি তো শ্ব'ৰুমৰ লগত একো লিংক নাই যিবিলাক IDFC কৰে ন এইটো IDFC এটা বেংক হয় ছেকেণ্ড যিমান কাৰ এণ্ড বাইক আছে চব ফাইনেন্স IDFC কৰে ৰিফাইনেন্সবিলাক চব IDFC কৰে তো IDFCৰ মেপিং যিবিলাক ডিষ্ট্ৰিক্টত থাকে তো সেইবিলাক ডিষ্ট্ৰিক্টে হৈ যায় শ্ব'ৰুমৰ লগত একো লিংক নাই তো শ্ব'ৰুমক আপোনালোকে বেয়া নাপাব শ্ব'ৰুমেতো ভালে পায় অল আছাম হ'লেতো আৰু ভাল পায় তো কোনো শ্ব'ৰুমেতো ভালে পায় বাৰু কিন্তু IDFC বেংকৰ যিবিলাক মেপিং থাকে ডিষ্ট্ৰিক্টটো সেইবিলাকে হৈ যায় তো গাইজ একো নাই যি মেক্সিমাম ডিষ্ট্ৰিক্ট হৈ যায় আৰু যিকেইখন ডিষ্ট্ৰিক্ট হ'ব লাগে অলমষ্ট হৈ যায় কিন্তু ধুবুৰী আৰু গোৱালপাৰা হোৱা নাই প্ৰায়ভাগ ফোন আহে গাইজ বাকী এক্সেঞ্জ হৈ যায় বাকী এক্সেঞ্জ হৈ যাব এক্সেঞ্জ তো গাইজ এক্সেঞ্জ হৈ যাব টেনশ্যন নাই বাকী আপুনি আপোনাৰ এড্ৰেছটো কৈ দিয়ক এইটো আমাৰ নলবাৰী গণেশ মন্দিৰ বহুতে মানে গুৱাহাটী নলবাৰী বা লক্ষীমপুৰ নলবাৰী বুলি ভাবে সেইটো নহয় আমাৰ ডিষ্ট্ৰিক্ট নলবাৰী ফোন কৰে আৰু যে কয় গুৱাহাটী নলবাৰী নেকি তো আমাৰ হৈছে ডিষ্ট্ৰিক্ট নলবাৰী গণেশ মন্দিৰ আহি মোক ফোন কৰি দিলে হৈ গ'ল আৰু গুগল লোকেশ্যনো দি আছে এছএচ মটন নলবাৰী যদি চাৰ্চ কৰি দিয়ে মোৰ গুগল লোকেশ্যনটো দেখাই দিব তো গাইজ গুগল লোকেশ্যন আছে সবচে বেটাৰ অপশ্যন হয় গুগল লোকেশ্যন চাই আহক যিবিলাকে জানে আৰু নাজানাবিলাকক কৈ দিওঁ আপোনালোকে নলবাৰী ডিষ্ট্ৰিক্ট হয় তো নলবাৰী টাউনলৈকে আহক টাউনত আহি আপোনালোকে গণেশ মন্দিৰৰ পৰা সোমাই আহক অপজিট ছাইডত আপোনাৰ বাজাজৰ ডিলাৰটো আছে হনুমান ডিলাৰ তো তাৰ অপজিট ছাইডত একদম চাব পাৰে এইটো ডিলাৰটো হয় তো একদম ইজি উলিয়াব আৰু কণ্টেক্ট নাম্বাৰ মই ডেছক্ৰিপশ্যনত দি দিম তো ফোন কৰি ল'ব মনোৰুলদাক নিশ্চয় আপোনালোকক এড্ৰেছটো বুজাই দিয়াত সহায় হ'ব তো এইখিনি আছিল আজিৰ ভিডিঅ'টোত কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপকামিং ভিডিঅ'ত কেনেকুৱা গাড়ী লাগে আপোনালোকে কমেণ্ট কৰি জনাব সেই হিচাপত মনোৰুলায়ো গাড়ী আনিব ট্ৰাই কৰিব আৰু মেক্সিমাম হাই বাজেটৰ গাড়ী আপোনালোকে আজিকালি মনোৰুলাই ৰখা কৰিছে তো শ্ব'ৰুম ভিজিট কৰক আপোনালোকে নিশ্চয় গোটেইখিনি ডিটেইল পাব বাকী আপোনালোকে লাইক এটা কৰি দিব বহুত বহুত বেছি শ্বেয়াৰ কৰি দিব গাইজ আৰু লাইক এটা কৰি দিলে না মনত উৎসাহ বাঢ়ি যায় গাইজ ভিডিঅ' চিডিঅ' বনাবা গাইজ বহুত দিন ভিডিঅ' দিব পৰা নাই বাকী আপোনালোকে আৰু ছাবস্ক্ৰাইব কৰিব গাইজ সেইটো একদমেই ফ্ৰী হয় ছাবস্ক্ৰাইব বাটনটো বিশেষকৈ আপোনালোকৰ কাৰণে বহুত ফ্ৰী কিন্তু মোৰ কাৰণে বহুত দামী বস্তু হয় গাইজ তো ছাবস্ক্ৰাইবটো কৰি দিব বাকী অন্য এটি ভিডিঅ'ত লগ পাম তেতিয়ালৈ টিল দেন বিচ এণ্ড হেপী টাটা বাই বাই।